নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মাৰ্টিনাই আপোনালোক সকলোকে মোৰ নতুন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ৰেচিপি। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ৰেচিপিটো হৈছে মটন কাৰী। এই মাংসখিনি মই 1 ঘণ্টা আগত মেৰিনেট কৰি থৈ দিছোঁ। ইয়াত মই মচলা দিছোঁ, হালধি দিছোঁ, ধনিয়া গুড়ি দিছোঁ, মিট মচলা দিছোঁ, জিকা গুড়ি দিছোঁ আৰু অকণমান মিৰ্চি পাউডাৰ দি থৈ দিছোঁ। আৰু ইয়াতে মই পিঁয়াজ কাটি থৈছোঁ আৰু আদা নহৰু পেষ্ট, ৰেড মিৰ্চি আৰু কেঁচা জলকীয়া তিনিটা। এতিয়া মই মাংসখিনি বনাম। কেৰাহীটো গৰম হৈছে, ইয়াত এতিয়া তেল দিছোঁ। তেলখিনি অকণমান গৰম হৈ লওক। তেলখিনি গৰম হৈছে, এতিয়া মই ইয়াত তেজপাত দিম আৰু অকণমান জিকা দিম। এতিয়া মই পিঁয়াজখিনি ইয়াতে দি দিম। আৰু কেঁচা জলকীয়া কেতিয়াও কেইটাও দি দিছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব। এতিয়া ইয়াত মই আদা নহৰুৰ পেষ্টখিনি দি দিম আৰু ৰঙচুৱা হোৱালৈকে অলপমান ভাজি থাকিম। পিঁয়াজখিনি ৰঙচুৱা হৈছে, এতিয়া মই মেৰিনেট কৰা মাংসখিনি দি দিম। এতিয়া মই মাংসখিনি আলুখিনি দি দিম। মাংসখিনি ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। এতিয়া মই মাংসখিনিত নিমখ দিম। লাহে লাহে মাংসখিনি কালাৰ আহিব ষ্টাৰ্ট কৰিছে আৰু অলপ টাইম ভাজিব লাগিব মাংসখিনি। মাংসখিনি ভজা হৈ গ'ল, লগতে ধুনীয়া কালাৰো আহিছে। এতিয়া মই ইয়াত পানী দি দিম। আৰু উতলি থাকিব দিম। মাংসখিনি প্ৰায় নমাব পৰা হৈছে। এতিয়া ইয়াত মই গৰম মচলা দি দিম, অকণমান লাৰি দিম। এতিয়া মই মাংসখিনি নমাই দিম। গেছটো অফ কৰি দিছোঁ। এতিয়া আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।